শ্ৰদ্ধাৰ শিক্ষাগুৰুসকল আৰু লগতে বিভিন্ন বিভাগত কৰ্মৰত বিষয়া কৰ্মচাৰীসকল, আপোনালোকক মোৰ চেনেলটোৰ অন্য এটি ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আজিৰ এই ভিডিঅ'টিত আমি বলকচোন এনেক্সাৰ 18 আলোচনা কৰোঁ। এনেক্সাৰ 18ত কি দিয়া আছে? এনেক্সাৰ 18ত আমাৰ ধৰক ভোটগ্ৰহণৰ সময়ত বা কণ্ট্ৰল ইউনিট VVPAT বা বেলট ইউনিটৰ যিবোৰ ইৰৰ দেখুৱায়, কিবা যদি বিজুতি ঘটে আমাৰ EVMত, তেতিয়া আমি কি বিজুতিত আমি কেনেধৰণৰ আমি ব্যৱস্থা ল'ব লাগিব সেই সম্পৰ্কে ইয়াত দিয়া আছে। ব্লকচোন আমি এবাৰ সেইখিনি চকু কৰাই চাওঁ। হেণ্ডেলিং অফ কণ্ট্ৰল ইউনিট বেলট ইউনিট VVPAT ফেলৰ্ছ ইৰৰ্ছ ডিউৰিং পল প্ৰিপাৰেশ্যন অফ পলিং অফিচিয়েলছ ফৰ ফল্ট হেণ্ডেলিং ছাজেশ্যনছ। চাৰ্টেইন কণ্টিজেঞ্চিজ মে arise during the poll process which may require certain actions. These are as follows. Number A, in case the control unit or the ballot unit does not work properly, jodi amar control unit tu ba ballot unit tu jodi bhalkoi kam nokore teti ami ki korim. Number 1, switch off the control unit and does not switch it on again. যদি আমাৰ কণ্ট্ৰল ইউনিটটোৱে কাম কৰা নাই বা আমাৰ বেলট ইউনিটটোৱে কাম কৰা নাই, তেতিয়া আমি কি কৰিম? আমাৰ প্ৰথম ষ্টেপ হ'ব যে আমি আমাৰ কণ্ট্ৰল ইউনিটৰ ছুইচটো আমি অফ কৰি দিম। তাৰপিছত অফ কৰাৰ পিছত আপোনালোকে আকৌ অন নকৰিব। নাম্বাৰ 2, ৰিপ্লেচ দ্য কমপ্লিট ছেট অফ EVM এণ্ড VVPAT বাই আনাদাৰ ছেট অফ বেলট ইউনিট কণ্ট্ৰল ইউনিট এণ্ড VVPAT। তাৰপিছত আমি কি কৰিম? আমাৰ EVMৰ কমপ্লিট ছেট আমি কি কৰি দিম? আমি চেঞ্জ কৰিম। আমাৰ লগে লগে আমি আমাৰ ছেক্টৰ অফিচাৰক জনাম, তেখেতে আমাক ছাপ্লাই দিব, কমপ্লিট আমাৰ মানে কি হ'ব, EVM চেঞ্জ হৈ যাব, গোটেই ছেটটো চেঞ্জ হৈ যাব। নাম্বাৰ 3, হাউএভাৰ ইন ছাচ কেছ অনলি ওৱান ভোট টু ইচ কণ্টেষ্টিং কেণ্ডিডেটছ ইনক্লুডিং নটা শ্বুড বি পোল্ড ইন দ্য মক পোল। চ' আমি মক পোল মেচিন ৰিপ্লেচ হোৱাৰ পিছতো আমি কি কৰিব লাগিব? মক পোল কৰিব লাগিব। চ' এই যি নতুন ছেট আহিব, প্ৰথম ছেটটো বিকল হোৱাৰ পিছত আমাক আকৌ যি নতুন ছেট আমাক যোগান ধৰিলে, আমি সেই নতুন ছেটৰো আমি মক পোল কৰিম। আগৰ ছেটটোত আমি যেনেকৈ কৰিছিলোঁ, আমি প্ৰথম ছেটটোত আমি 50টা মক পোল কৰিছিলোঁ, কিন্তু আমাৰ এই বিকল হোৱাৰ পিছত যি নতুন ছেট দিছে, ৰিপ্লেচ হৈছে, এই ছেটটোত কিন্তু আমি 50টা মক পোল নকৰোঁ। আমি ইয়াত কি কৰিম? আমাৰ বেলট ইউনিটত যিমানকেইটা বটন আছে, প্ৰতিটো বটনত আমি এটা এটাকৈ ভোট দিম। আমাৰ ইনক্লুডিং নটা বটন, মানে নান অফ দ্য এবভ বা নটা নামৰ যিটো বটন আছে তাতো আমি ভোট দিম। তাৰমানে প্ৰত্যেকটো বটন আমি চেক কৰিম, প্ৰত্যেকটো বটনত এটা এটাকৈ ভোট দি আমি মক পলটো সম্পন্ন কৰিম। ইয়াত 50টা মক পল আমি কৰিব নালাগে। যদি আমি 50টা মক পল কৰিবলৈ যাওঁ, আকৌ আমাক মিনিমাম 1.5 ঘণ্টামান লাগি যাব। নাম্বাৰ 4, কণ্টিনিউ দ্য পোল with the new EVM set. After clearing mock poll data and printed paper slips from VVPAT Dropbox. তাৰপিছত আমি এটা এটাকে মক পল কৰাৰ পিছত আমি কি কৰিম? আমি CRC কৰি দিম, ক্লিয়াৰ কৰি দিম আমি ডাটাখিনি, আৰু VVPAT Dropboxৰ পৰা আমাৰ যিখিনি শ্লিপ সেইখিনি আমি তাৰ পৰা উলিয়াই আনি, আগতে যেনেকৈ আমি ছিল কৰিছিলোঁ সেইমতে আমি আমাৰ নতুন ছেটটো আমি ছিল কৰিম। নেক্সট নাম্বাৰ 2 কেছ আপোনালোকে চাওক। ইন কেছ ডিছপ্লে পেনেল অফ দ্য কণ্ট্ৰল ইউনিটছ ডিছপ্লেছ লিংক ইৰৰ, যদি আমাৰ কণ্ট্ৰল ইউনিটৰ যিটো ডিছপ্লে পেনেল আছে, য'ত আমাৰ ডিছপ্লে ডেট টাইম দেখুৱায় বা যিবোৰ আমাৰ ডিছপ্লে হৈ থাকে, ডিছপ্লে পেনেল কোৱা হয় তাক, সেই ডিছপ্লে পেনেলত মানে কণ্ট্ৰল ইউনিটৰ ডিছপ্লে পেনেলত যদি আমাৰ লিংক ইৰৰ বুলি দেখুৱাই থাকে, লিংক ইৰৰ, তেতিয়া আমি কি কৰিম? লিংকটোৱে কি বুজায়? লিংকটোৱে সংযোগ বুজায় ইটো সিটোৰ লগত, কানেকশ্যন। যদি লিংক ইৰৰ হয় তেতিয়া আমি কি কৰিম? যদি লিংক ইৰৰ দেখুৱায় ডিছপ্লেত, নাম্বাৰ 1, চেক দেট দ্য কেবল কানেকশ্যনছ আৰ প্ৰপাৰ বাই ভিজুৱেল ইনস্পেকশ্যন, ডোণ্ট ৰিমুভ এণ্ড ৰিকানেক্ট দ্য কানেক্টৰ্ছ। তেতিয়া আমি কি কৰিম? লিংক ইৰৰ দেখুৱালে আমি খালি ওপৰে ওপৰে আমি কি কৰিম, মানে এই কেবুলৰ কানেকশ্যনখিনি চাম, তাৰমানে বেলট ইউনিটটো VVPATৰ সৈতে পিছফালে
বেলটিনটৰ কেবুলডাল ভিভিপেটৰ পিছফালে ভালকৈ লাগি আছেনে নাই, বা ভিভিপেটৰ কেবুলডাল আমাৰ কণ্ট্ৰল ইউনিটৰ পিছফালে ভালকৈ লাগি আছেনে নাই আমি খালি ওপৰা ওপৰিকৈ চাম। আমি নাটানো বা নুখোলোঁ বা লগাবলৈ আমি চেষ্টা নকৰোঁ কেবুলখিনি, বাচ লাগি আছেনে নাই, কানেকশ্যনটো আছেনে নাই সেইটোহে চাম আমি। ইয়াত ব্ৰেকেটত দিয়া আছে, আপোনালোকে চাওক, ডোণ্ট ৰিমুভ এণ্ড ৰিকানেক্ট দ্য কানেক্টৰ্ছ। আপোনালোকে আমি কানেকশ্যন এৰুৱাবও নোৱাৰিব আৰু ৰিকানেক্ট কৰিবও নোৱাৰিব। নাম্বাৰ টু, ইফ লিংক ইৰ'ৰ ষ্টিল পাৰ্চিষ্ট ৰিপ্লেচ দ্য কমপ্লিট ছেট অফ ই ভি এম এণ্ড ভি ভি পেট। আৰু তেতিয়াও যদি আপুনি তেনেকৈ চোৱাৰ পিছতো যদি আপোনাৰ কণ্ট্ৰল ইউনিটত লিংক ইৰ'ৰ দেখুৱাই আছে তেতিয়া কি কৰিব লাগিব, কমপ্লিট ই ভি এম ছেটটো চেঞ্জ কৰি দিব লাগিব। এইটো নাম্বাৰ ছেকেণ্ড কেছত। আমাৰ ফাৰ্ষ্ট কেছটো আছিল যেতিয়া আমাৰ কণ্ট্ৰল ইউনিট বা বেলট ইউনিট তাৰ দুয়োটাৰ কোনোবা এটাই যদি আমাৰ ভালদৰে প্ৰপাৰলি যদি কাম নকৰে তেতিয়া আমি কমপ্লিট ই ভি এম চেঞ্জ কৰিব লাগিব। ছেকেণ্ড আমাৰ কেছ হৈছে যদি কণ্ট্ৰল ইউনিটৰ ডিছপ্লেত আমাৰ যদি লিংক ইৰ'ৰ দেখুৱায় তেতিয়াও আমি কমপ্লিট মানে হেৰিটো চেঞ্জ কৰি দিব লাগিব ই ভি এম ছেটটো। প্ৰথমতে আমি চাম কানেকশ্যনবোৰ ঠিকেই আছেনে নাই, আমি এৰুৱাব নোৱাৰোঁ বা ৰিকানেক্টো কৰিব নোৱাৰোঁ। যদি লিংক ইৰ'ৰ দেখুৱাই থাকে আমাৰ কমপ্লিট ছেট চেঞ্জ হৈ যাব। নাম্বাৰ চি, ইন কেছ দ্য ভি ভি পেট ষ্টেটাছ ডিছপ্লে ইউনিট ভি এছ ডি ইউ ডিছপ্লেছ ইৰ'ৰ কড ওৱান ৰিপ্লেচ বেটাৰী ছুইচ অফ দ্য কণ্ট্ৰল ইউনিট এণ্ড ৰিপ্লেচ দ্য পাৱাৰ পেক অফ ভি ভি পেট প্ৰিণ্টাৰ। আৰু ইয়াত দ্য ভি ভি পেটৰ সমস্যাৰ কথা কোৱা হৈছে, ইয়াত ভি এছ ডি ইউ যাক আমি এই ভি এছ ডি ইউ আমাৰ সাধাৰণতে ছাপ্লাই নিদিয়ে। আমাক কি কি ছাপ্লাই দিয়ে, আমাক কণ্ট্ৰল ইউনিট, বেলট ইউনিট আৰু ভি ভি পেট। ভি এছ ডি ইউ এইটো এটা ডিছপ্লে, যেনেকৈ কণ্ট্ৰল ইউনিটৰ ডিছপ্লে হৈ থাকে তেনেকৈ ভি এছ ডি ইউ এটা সৰু এটা হেৰি মেচিন এটা ইউনিট, তাতো মানে আমাৰ ভি পেট ভি ভি পেটৰ হেৰিবোৰ ডিছপ্লে হয়। সেইটোৰ আমাক নিদিয়ে, ইয়াত আমাৰ ছাপ্লাই নহয়। তথাপিতো সেইটোৰ কথা ইয়াত কোৱা হৈছে, তাত যদি ইৰ'ৰ কড ওৱান ৰিপ্লেচ বেটাৰী দেখুৱায় তেতিয়া আমি কি কৰিব লাগিব, কণ্ট্ৰল ইউনিটৰ ছুইচটো অফ কৰি আমি ভি ভি পেটৰ যিটো পাৱাৰ পেক বা বেটাৰীটো আমি চেঞ্জ কৰিব লাগিব। ইট শ্বুড বি এনচিউৰ্ড দেট ইন ন' কেছ ৰিপ্লেচমেণ্ট অফ পাৱাৰ পেক ইজ ডান উইদাউট ছুইচিং অফ দ্য কণ্ট্ৰল ইউনিট। আৰু এইটো এনচিউৰ হ'বলৈ দিছে যে আপুনি যে ৰিপ্লেচ কৰিব সেই ৰিপ্লেচ কৰাৰ সময়ত পাৱাৰ পেকটো, সেইটো সময়ত যাতে কণ্ট্ৰল ইউনিটৰ ছুইচটো অন হৈ নাথাকে। আমি যিকোনো কাম কৰোঁতে, কানেকশ্যনেই হওক আমি বা কানেকশ্যন খোলাই হওক, বেটাৰী চেঞ্জ কৰা হয়, যিকোনো কামতে আমাৰ সদায় কণ্ট্ৰল ইউনিট ছুইচ অফ মোডত থাকিব। সেইটো একেবাৰে আপোনালোকে মগজত ভৰাই থওক যে আপুনি যেতিয়া কানেকশ্যন কৰিব বেলট ইউনিটটো ভি ভি পেটত বা ভি ভি পেটটো কণ্ট্ৰল ইউনিটত, আপোনাৰ ছুইচ অফ থাকিব। আপুনি যেতিয়া ছিল কৰিব মক পলৰ পিছত তেতিয়াও আপোনাৰ কণ্ট্ৰল ইউনিট ছুইচ অফ থাকিব। তাৰপিছত আপুনি একেবাৰে ভোট গ্ৰহণৰ শেষত যেতিয়া আপুনি মানে কেছত ভৰাব বা কানেকশ্যনবোৰ যেতিয়া খুলিবলৈ যাব, প্ৰথমতে আপোনালোকে ভোট যেতিয়া শেষ হ'ব আমাৰ 6 বজাত, তাৰপিছত যেতিয়া আপোনালোকে তাঁৰবোৰ খুলিব, তাৰ আগতো কি হ'ব, খোলাৰ আগতেই কণ্ট্ৰল ইউনিটৰ ছুইচটো অফ হ'ব, বা কেছত ভৰোৱাৰ সময়তো আমাৰ অফ, তেতিয়া আমাৰ যিটো অফ হৈ গ'ল তো আমাৰ কেছত ভৰাওঁতে অফ থাকিব। তাৰমানে যিকোনো ক্ষেত্ৰতে আমাৰ কি হ'ব, কণ্ট্ৰল ইউনিটৰ ছুইচ প্ৰথমতে অফ কৰাৰ পিছতে বাকী কাম হয়। ছ' সেইটো ইয়াত কোৱা হৈছে। নম্বৰ ডি, ইয়াত ভি এছ ডি ইউৰ কথাই কোৱা হৈছে, আমাৰ ভি এছ ডি ইউৰ ইয়াত ইমান আমাক হেৰি নালাগে, আমাৰ ডিটো সেইকাৰণে মই বাদ দিছোঁ, তথাপিতো মই এবাৰ পঢ়ি দিছোঁ। ইন কেছ দ্য ভি এছ ডি ইউ ডিছপ্লেছ ইৰ'ৰ কড টু ৰিপ্লেচ প্ৰিণ্টাৰ, যদি এই ইৰ'ৰ কড দেখুৱায় ভি এছ ডি ইউত তেতিয়া কি কৰিব লাগে, এণ্ড দ্য প্ৰিচাইডিং অফিচাৰ হেজ নট প্ৰেছ দ্য বেলট ইউনিট এনেবল বুটন, ছুইচ অফ দ্য কণ্ট্ৰল ইউনিট এণ্ড ৰিপ্লেচ দ্য ডিফেক্টিভ ভি ভি পেট ইউনিট উইথ দ্য নিউ ভি ভি পেট ইউনিট। ইট শ্বেল বি এনচিউৰ্ড ডেট ইন ন' কেছ ৰিপ্লেচমেণ্ট অফ ভি ভি পেট ইউনিট ইজ ডান উইদাউট ছুইচিং অফ দ্য কণ্ট্ৰল ইউনিট। সেই যিখিনি কথা ক'লোঁ সেইখিনিয়ে, যদি আমাৰ ইৰ'ৰ কড টু দেখুৱায় ৰিপ্লেচ প্ৰিণ্টাৰ দেখুৱায় তেতিয়া আমাৰ প্ৰিণ্টাৰ আচলতে ভি ভি পেটটোক কোৱা হৈছে, ভি ভি পেটটো তেতিয়া আমি চেঞ্জ কৰি দিব লাগিব। নম্বৰ ই, ইন কেছ দ্য প্ৰিচাইডিং অফিচাৰ হেজ প্ৰেছড বেলট ইউনিট এনেবল বটন এণ্ড দ্য ভোটাৰ হেজ প্ৰেছড দ্য কেণ্ডিডেট বটন অফ দ্য বেলটিং ইউনিট এণ্ড কমপ্লেইনছ
that paper slip has not been printed, or the paper slip printed by the VBPAT unit has not been cut and hanging against the display window, then so dharok amar presiding officer ba third polling officer jone control unitor ballot button to press kori balloting unit to active korile ta mane voter ejone vote dibo pare aru voter ejon voting compartment ot goi dharok tekhete vote dise ta mane ballot unitor eta button press korise press korar bisot tekhete kole je jitu paper slip print hobo lage hei paper slip to print hoise thike kintu je cut khai pori jabo lage drop box ot half second or pisot kintu ulomi ase pori jua nai kia hang hoi ase tetia ki koribo lagibo tene kwa khetro ta mane VBPAT or amar vote diar pisot ki hoy VBPAT ot eta slip print hoy aru hei slip to voter ejone half second or obe sabo pare etia ki hol ejon voter e vote dile thike aru slipu thike ulaise print hoise kintu সেই শ্লিপটো কাট খাই নপৰি নগ'ল তাতে ওলমি আছে এনে ক্ষেত্ৰত আমি কি কৰিব লাগিব চাওক এনে ক্ষেত্ৰত নাম্বাৰ ওৱান ইফ দ্য বিজি লেম্প অফ দ্য কণ্ট্ৰল ইউনিট ইজ নট গ্ল'য়িং এণ্ড ন' মেছেজ অৰ ইৰ'ৰ ইজ ডিছপ্লেড অন ভি এছ ডি ইউ দ্য কমপ্লেইণ্ট শ্বুড বি কনচিডাৰ্ড এজ বেচলেছ এণ্ড ৰিজেক্টেড যদি আমাৰ কণ্ট্ৰল ইউনিটৰ বিজি লেম্পটো যদি জ্বলি থকা নাই বিজি লেম্প মানে কণ্ট্ৰল ইউনিটৰ আপোনাৰ ৰাইট ছাইডত চাব এটা হেৰি ৰঙা এটা লাইট জ্বলে যেতিয়া আমি বেলট ইছ্যু কৰোঁ তেতিয়া এটা ৰঙা লাইট জ্বলি থাকে সেইটোক বিজি লেম্প বুলি কোৱা হয় চ' যদি সেই বিজি লেম্পটো কণ্ট্ৰল ইউনিটত মানে জ্বলি থকা নাই ৰঙা লাইটটো নুমাই গৈছে তেতিয়া আৰু ধৰক আপোনাৰ কণ্ট্ৰল ইউনিটৰ ডিছপ্লে পেনেলতো কোনো ইৰৰ ক'ড দেখুওৱা নাই তেতিয়া সেই যি ভোটাৰজনে যি কমপ্লেইন অভিযোগ দিছে সেই অভিযোগটো আপুনি খাৰিজ কৰিব সেই অভিযোগটো আপুনি নল'ব তাৰমানে তেখেতে সেইটো এনেই কৈছে কাৰণ আমিতো ভোটিং কম্পাৰ্টমেণ্টত গৈ চাব নোৱাৰিম আমি পাৰিম আমাৰ পুলিং এজেণ্টসকলক লৈ চাব পাৰিম কিন্তু সেই ক্ষেত্ৰত যদি কোনো আমাৰ আমি কণ্ট্ৰল ইউনিটৰ বাহিৰতে আমি চাম কণ্ট্ৰল ইউনিটত সেইটো দেখুৱাবই কণ্ট্ৰল ইউনিটৰ পৰা আমি গম পাম যে তাত সেইটো হেঙিং হৈ আছেনে নাই যদি কণ্ট্ৰল ইউনিটত ডিছপ্লে পেনেলত যদি কিবা ইৰৰ ক'ড দেখুৱাই আছে বা বিজি লেম্পটো অন হৈ আছে জ্বলি আছে তেতিয়াহে আমি তেখেতৰ কমপ্লেইনটো হেৰি কৰিম নহ'লে মানে সেইটো আমি ৰিজেক্ট কৰিম নাম্বাৰ টু যদি বিজি লেম্প জ্বলি থাকে ইফ বিজি লেম্প ইজ গ্ল'য়িং অন দ্য কণ্ট্ৰল ইউনিট এণ্ড ন' মেছেজ অৰ ইৰ'ৰ ইজ ডিছপ্লেড অন ভি এছ ডি ইউ দ্য ভোটাৰ শ্বেল বি ৰিকুৱেষ্টেড টু গ' ইন টু দ্য ভোটিং কম্পাৰ্টমেণ্ট ওৱান্স এগেইন এণ্ড প্ৰেছ দ্য কেণ্ডিডেট বটন অন বেলট ইউনিট অফ হিজ চইচ আৰু ধৰক যদি বিজি লেম্পটো জ্বলি আছে কাৰণ আমাৰ ভোট দিয়াৰ পিছত কি হয় ভোট দিয়াৰ পিছত আমাৰ এটা বিপ চাউণ্ড এটা হয় দীঘলীয়া এটা হুহুৰি বাজে এটা শব্দ হয় তাৰপিছতে আমাৰ কণ্ট্ৰল ইউনিটৰ বিজি লেম্পটো বা ৰঙা লাইটটো নুমাই যায় তেতিয়া আমাৰ নেক্সট আকৌ বেলট ইছ্যু কৰিবলৈ আমি পাৰোঁ ধৰক বিজি লেম্পটো জ্বলিয়ে আছে তেতিয়া আৰু ধৰক ভি এছ ডি অ'ত একো মেছেজ দেখুৱাই থকা নাই ইৰৰ ক'ড দেখুৱাই থকা নাই তেতিয়া আমি ভোটাৰজনক ক'ব পাৰোঁ যে আপুনি আকৌ এবাৰ যাওকচোন গৈ আকৌ এবাৰ আপুনি বেলট ইউনিটৰ যিকোনো এটা বটন প্ৰেছ কৰি চাওক তেখেতৰ মানে পচন্দৰ প্ৰাৰ্থী নাম্বাৰ থ্ৰী ইজ ইফ বিজি লেম্প অফ দ্য কণ্ট্ৰল ইউনিট এণ্ড ভি এছ ডি ইউ আৰ গ্ল'য়িং এণ্ড ভি এছ ডি ইউ হেজ ন' ডিছপ্লে মেছেজ প্লিজ ছুইচ অফ দ্য কণ্ট্ৰল ইউনিট এণ্ড ৰিপ্লেচ দ্য ভিভিপেট ইউনিট আৰু যদি কণ্ট্ৰল ইউনিটৰ বিজি লেম্পটো তেতিয়াও জ্বলি আছে তেতিয়া আমি কি কৰিব লাগিব আৰু ভি এছ ডি ইউত কোনো মেছেজ দেখাই থকা নাই তেতিয়া আমি কণ্ট্ৰল ইউনিটৰ পাৱাৰ ছুইচটো অফ কৰি ভিভিপেটটো আমি চেঞ্জ কৰি দিব লাগিব ৰিপ্লেচ কৰিব লাগিব নাম্বাৰ ফ'ৰ কেছ দ্য লাষ্ট ভোটাৰ হুজ পেপাৰ শ্লিপ হেজ নট বিন প্ৰিণ্টেড বাই ভিভিপেট অৰ হেজ নট বিন কাট শ্বুড বি এলাউড টু কাষ্ট হিজ ভোট আফটাৰ দ্য ভিভিপেট ইউনিট হেজ বিন ৰিপ্লেচড আৰু ধৰক একেবাৰে শেষৰ ভোটাৰজন আহিছে আৰু সেই শেষৰ ভোটাৰজনৰ ক্ষেত্ৰত এনেকুৱা হ'ল আৰু তাৰপিছত আমি তেতিয়া আমি কি কৰিম ভিভিপেটটো আমি চেঞ্জ কৰিম আৰু এই ক্ষেত্ৰত সেই ভোটাৰজনক আকৌ আমি কি কৰিব লাগিব তেখেতক আকৌ ভোট দিবলৈ আমি দিব লাগিব প্লিজ কিপ ইন মাইণ্ড দেট দ্য ভোট ইজ নট ৰেকৰ্ডেড ইন দ্য কণ্ট্ৰল ইউনিট ইলেক্ট্ৰনিকেলি আনলেছ দ্য পেপাৰ শ্লিপ হেজ বিন প্ৰিণ্টেড এণ্ড কাট বাই ভিভিপেট এইটো আপোনালোকৰ খুব গুৰুত্বপূৰ্ণ এটি লাইন তাৰমানে চাওক যেতিয়ালৈকে আমাৰ ভিভিপেটৰ পেপাৰ শ্লিপটো যেতিয়ালৈকে আমাৰ
মানে কাট না খায়, প্রিন্ট হয় যেতালকে কাট না খায় তেতিয়ালকে আপনালকে কি বুঝিব লাগিব, যে আপনালকে বুঝিব লাগিব যে কন্ট্রোল ইউনিটত ভোটটো রেকর্ড হোৱা নাই। তাৰমানে ভোট তেতিয়াহে আমাৰ কন্ট্রোল ইউনিটৰ ৰেকর্ড হয় যেতিয়া ভিভিপেটত সেই স্লিপটো মানে প্রিন্ট হয় কাট খায় পড়ে, পড়ার পিছতহে আমাৰ কন্ট্রোল ইউনিটত কি হয় ভোট রেকর্ড হয়। এইটো খুব গুরুত্বপূর্ণ লাইন। ইফ ভিভিপেট হেজ নট প্রিন্টেড দ্য পেপার স্লিপ অর দ্য প্রিন্টেড পেপার স্লিপ হেজ নট বিন কাট, দ্য লাস্ট ভোটার হুজ পেপার স্লিপ হেজ নট বিন প্রিন্টেড বাই ভিভিপেট অর হেজ নট বিন কাট শুড বি এলাউড টু কাস্ট হিজ ভোট আফটার দ্য ভিভিপেট ইউনিট হেজ বিন রিপ্লেসড। সব বুঝি পাইছে, যদি কাট খয় পড়ি যাওয়া নাই তার মানে ভোট রেকর্ড হওয়া নাই, আকো সেইজন সেইকাৰণে ভোটারজনে ভোট দিব পাৰিব। নেক্সট কেস চাওক, নম্বর এফ, ইন কেস দ্য প্রিন্টেড পেপার স্লিপ হেজ নট বিন কাট অ্যান্ড ইজ হ্যাঙ্গিং ফ্রম দ্য পেপার রোল রিপ্লেস দ্য প্রিন্টার বাট নো এফোর্ট শুড বি মেড টু মেক ইট ফল ইন টু দ্য ড্রপ বক্স। আর ধর পেপার স্লিপটো কাট খায় পড়ি যাওয়া নাই, ওলমি আছে, তেতিয়া আমি মানে সেই পেপার স্লিপটো কাট খোৱাত বা পড়ি যাওয়াত আমি যে পেপার রোল থাকে তাত আমি কোনো ধরনের আমি মানে এফোর্ট লগাব নোৱাৰিম, কোনো ধরনের আমি তাত শক্তি প্রয়োগ নকৰিম বা হাতেৰে আমি হেৰি নকৰিম পড়ি যাওয়াত। আমি তেতিয়া কি কৰিব লাগিব, আমি কমপ্লিট সেই হেৰিটো ভিভিপেটটো আমি রিপ্লেস কৰিব লাগিব। ইট শুড বি এলাউড টু রিমেইন হ্যাঙ্গিং এজ ইট ইজ নট টু বি কাউন্টেড এট দ্য টাইম অফ কাউন্টিং অফ দ্য ব্যালট স্লিপ। আর সেইটো যেনেকৈ হ্যাঙ্গিং হৈ আছে আমি তেনেকৈ তাক হেনেকৈ আমি জমা দিব লাগিব, আমি তাক একো কৰিব নোৱাৰো। আৰু সেই হ্যাঙ্গিং পেপার স্লিপটো কাউন্টিঙৰ সময়ত কিন্তু কাউন্ট নহব, যেহেতু কাট খাই পৰি যোৱা নাই, কাট খাই পৰি যোৱা নাই মানে কন্ট্রোল ইউনিটত ভোটটো ৰেকর্ড হোৱা নাই, গতিকে সেইটো কাউন্টিং নহব। দ্য ডিটেইলস অফ সাচ এন অকারেন্স শুড বি ক্লিয়ারলি রেকর্ডেড ইন দ্য প্রিসাইডিং অফিসার্স ডায়েরি ইন দ্য ফলোয়িং ফর্মেট। আর এনেকুৱা যদি আমাৰ ঘটনা ঘটে তেতিয়া আমি প্রিসাইডিং অফিসার ডায়েরিত সেই কথাখিনি আমি লিপিবদ্ধ কৰিব লাগিব। নাম্বার ওয়ান, আমি সেই ঘটনাটোর দ্য ডেট এন্ড টাইম অফ দ্য অকারেন্স, সেই ঘটনাটোর আমি তারিখ আর সময় উল্লেখ কৰিব লাগিব। তারিখটো আমার পুল ডের যে তারিখ সেইটোৱে হব আর সময়টো উল্লেখ কৰিব লাগিব। নাম্বার টু, দ্য নেম অফ দ্য ভোটার এন্ড হিজ সিরিয়াল নাম্বার ইন দ্য পার্ট ইন দ্য ইলেক্টোরাল রোল হু ওয়াজ এলাউড টু কাস্ট হিজ ভোট আফটার রিপ্লেসমেন্ট অফ ভিভিপেট। আর সেই ভোটারজন যিগৰাকী ভোটারক আমি ভিভিপেট রিপ্লেস করার পিছত আকৌ ভোট দিবলৈ দিয়া হল, সেই ভোটারজনের আমি নাম লিখব লাগিব, তেখেতর যি আমার ইলেকটোরাল রোল সেই রোলর সিরিয়াল নাম্বারটো তেখেতর আমি উল্লেখ কৰিব লাগিব। নাম্বার থ্রি, হুয়েদার দ্য ভোটার কাস্ট হিজ ভোট আফটার রিপ্লেসমেন্ট অফ ভিভিপেট অর ওয়েন্ট এ ওয়ে উইদাউট কাস্টিং হিজ ভোট। আর এইটো আমি উল্লেখ কৰিব লাগিব যে ভিভিপেটটো রিপ্লেস করার পিছত এনেকুৱা হ'ব পাৰে যে ভোটারজন আর রই নাথাকিল, তেখেত গুছি গল, তেনেক্ষেত্রে তেখেতত ভোট নিদিব, তেখেতে ভোট নিদিয়াকৈ গুছি গল, তেনেক্ষেত্রে আমি উল্লেখ কৰিব লাগিব যে ভোটারজনে ভিভিপেট রিপ্লেস করার পিছত ভোট দিলে নে নিদিয়াকৈ গুছি গল। নাম্বার ফোর, দ্য টোটেল নাম্বার অফ ভোটস কাস্ট বিফোর দ্য অকারেন্স, আর এই ঘটনাটো হওয়ার আগতে কিমান মানে ভোট হয়েছিল সেই ভোটটো আমার কন্ট্রোল ইউনিটৰ পৰা আমি সেইটো গম পাই যাম টোটেল বটামটো প্রেস করে সেই ভোটটো আমি উল্লেখ কৰিব লাগিব। নাম্বার জি, নেক্সট কেসটো চাওক কি আছে। ইন কেস এ ভোটার এলিজেস আফটার রেকর্ডিং হিজ ভোট দ্যাট দ্য প্রিন্টেড পেপার স্লিপ জেনারেটেড বাই দ্য প্রিন্টার হ্যাজ শোন দ্য নেম অর সিম্বল অফ এ ক্যান্ডিডেট আদার দেন দ্য ওয়ান হি ভোটেড ফর। ধরক এজন ভোটারে এনেকুৱা আপনার ওচৰলৈ অভিযোগ লৈ আহিছে যে তেখেতে যিগৰাকী পছন্দৰ প্ৰাৰ্থীক তেখেতে ভোট দিছিল কিন্তু সেই প্ৰাৰ্থীগৰাকীৰ স্লিপটো কিন্তু ভিভিপেটত প্ৰিণ্ট হোৱা নাই, অন্য এগৰাকী প্ৰাৰ্থীৰ বা চিহ্ন থকা পেপাৰ স্লিপ প্ৰিণ্ট হৈছে। তেনে ক্ষেত্ৰত আমি কি কৰিম, ইয়াক আমি টেষ্ট ভোট খাওঁ, ইয়াৰ সম্পৰ্কত এটি ভিডিঅ' মই বনাই থৈছোঁ, এই ভিডিঅ'টি ডেছক্ৰিপশ্যন বক্সত আপোনালোকে পাই যাব টেষ্ট ভোটৰ সম্পৰ্কে। তাতে এনে ক্ষেত্ৰত আমি কি কৰিম চাওক, ফাৰ্ষ্ট আমাৰ একশ্যন হ'ব যে একশ্যন শুড বি টেকেন এজ পাৰ প্ৰভিজন অফ ৰুল 49MA অফ দ্য কণ্ডাক্ট অফ ইলেকশ্যনছ এমেণ্ডমেণ্ট ৰুলছ 2013। আমি 49MA
মতে আমি কি করিম, আমি অ্যাকশনবোর লম। সো নাম্বার ওয়ান অ্যাকশন কি হবো চাও, অবটেইন এ ডিক্লারেশন ফ্রম দ্য কমপ্লেনেন্ট ইন দ্য ডিক্লারেশন ফর্ম আন্ডার হিজ অর হার সিগনেচার অর থাম ইম্প্রেশন। যদি এজন ভোটারে তেনেকুৱা অভিযোগ দিয়ে, মানে যিখন যিটো তেখেতে যি প্ৰাৰ্থীক ভোট দিছিল সেই প্ৰাৰ্থীৰ পেপাৰ শ্লিপ প্ৰিণ্ট নাই হোৱা, অন্য এগৰাকী প্ৰাৰ্থীৰ পেপাৰ শ্লিপ প্ৰিণ্ট হৈছে, তেনেকুৱা যদি অভিযোগ দিয়ে, প্ৰথম আমি কি কৰিম, প্ৰথম ষ্টেপ হ'ব যে তেখেতৰ পৰা আমি এটা ডিক্লেৰেশ্যন ল'ম। আৰু সেই ডিক্লেৰেশ্যন ফৰ্মখনক কি কোৱা হয়, ডিক্লেৰেশ্যন বাই এন ইলেক্টৰ আণ্ডাৰ ৰুল 49MA। চ' ফাৰ্ষ্ট কাম হ'ব আমাৰ ডিক্লেৰেশ্যন লোৱা, তেখেতৰ চহী তহী আমি লৈ ল'ম। তাৰপিছত নাম্বাৰ টু, প্ৰচিড টু দ্য ভোটিং কম্পাৰ্টমেণ্ট এলং উইথ দ্য কমপ্লেনেণ্ট এণ্ড পুলিং এজেণ্টছ প্ৰেজেণ্ট ইন দ্য পুলিং ষ্টেচন এট দেট মমেণ্ট। তাৰপিছতহে আমি কি কৰিম, পুলিং এজেণ্ট যিসকল আমাৰ উপস্থিত আছে আমাৰ ভোটগ্ৰহণ কেন্দ্ৰত, তেখেতসকলোকে লৈ আৰু যিগৰাকী ভোটাৰে আমাৰ অভিযোগ দিছে তেখেতক লৈ আমি এই ভোটিং কম্পাৰ্টমেণ্টৰ ভিতৰত আমি যাম। কিন্তু তাৰ আগতে আমি নাযাওঁ যে বেলেগৰ হেৰি হ'ল, বা আমি গ'লেও আমি দেখি নাপাম, কাৰণ যিহেতু সেইটো পৰি যাবগৈ, গতিকে তেখেতৰ অভিযোগটো সঁচা নে মিছা সেইটোতো আমি তাত প্ৰমাণ কৰিব নোৱাৰিমেই। আৰু আমি প্ৰিচাইডিং অফিচাৰ হিচাপে আমি অকলে ভোটিং কম্পাৰ্টমেণ্টত কেতিয়াও সোমাবগৈ নোৱাৰোঁ, আমি গ'লে আমাৰ পুলিং এজেণ্টসকলক লৈ যাব লাগিব। চ' এই ডিক্লেৰেশ্যনখন লোৱাৰ পিছত নেক্সট ষ্টেপটো হৈছে যে তাত উপস্থিত থকা পুলিং এজেণ্টসকলৰ সৈতে আমি ভোটিং কম্পাৰ্টমেণ্টত যাম। নাম্বাৰ থ্ৰী ষ্টেপ, দ্য ভোটাৰ শ্বেল বি আস্কড টু কাষ্ট এ টেষ্ট ভোট ইন ফেভৰ অফ এনি কেণ্ডিডেট এণ্ড মেক ছেকেণ্ড এণ্ট্ৰি ৰিলেটেড টু দেট ইলেক্টৰ ইন দ্য ফৰ্ম 17A। তাৰপিছত যোৱাৰ পিছত আমি ভোটাৰগৰাকীক ক'ম, আমি সকলোৱে তাত থিয় হৈ থাকিম আৰু ভোটাৰগৰাকীক আমি ক'ম যে আপুনি এইবাৰ ভোট দিয়ক, আপোনাৰ পচন্দৰ যিকোনো এটা প্ৰাৰ্থীক আপুনি ভোট দিয়ক, আমি সকলোৱে চাম ইয়াত মানে কেনে কোনটো আপুনি দিয়া যিজন প্ৰাৰ্থীক ভোট দিছে সেই প্ৰাৰ্থীগৰাকীৰ শ্লিপ প্ৰিণ্ট হৈছে এনে অন্য প্ৰিণ্ট হৈছে, আমি সকলোৱে চাম আপুনি ভোট দিয়ক, আমি সেইটো ক'ম। আৰু তেখেতৰ যিটো তেখেতে ভোট দিব তাৰ আগতে আমি কি কৰি ল'ম, ছেকেণ্ড পুলিং অফিচাৰৰ ওচৰত যিখন ফৰ্ম 17A বা ৰেজিষ্টাৰ অফ ভোটাৰ থাকিব, তেখেতক আমি ছেকেণ্ড টাইম আকৌ এণ্ট্ৰি কৰিম। প্ৰথম তেখেতৰ এণ্ট্ৰি হৈ আহিছে, তেখেতে ভোট দিছিল তাৰপিছতে অভিযোগ হ'ল, গতিকে ছেকেণ্ড টাইম তেখেতৰ আকৌ এণ্ট্ৰি হ'ব। আৰু ছিৰিয়েল নাম্বাৰটো ধৰক তেখেতৰ 221 আছিল, নেক্সট ছিৰিয়েল নাম্বাৰ হ'ব আকৌ 222, আৰু ইয়াত ব্ৰেকেটৰ ৰিমাৰ্কছত হেৰি হ'ব টেষ্ট ভোট লিখিব লাগিব ৰিমাৰ্কছ কলমটো 17A ৰেজিষ্টাৰ, আৰু তলত প্ৰিচাইডিং অফিচাৰৰ চহী হ'ব। চ' সেইটো এণ্ট্ৰি হ'ব থাৰ্ড ষ্টেপ। চাৰি নম্বৰ ষ্টেপ হ'ব, অবজাৰ্ভ কেয়াৰফুলি হুৱেডাৰ দ্য প্ৰিণ্টাৰ হেজ প্ৰিণ্টেড দ্য পেপাৰ শ্লিপ কাৰেক্টলি। আমি অবজাৰ্ভ কৰিব লাগিব, আমি পৰ্যবেক্ষণ চাব লাগিব যে প্ৰিণ্টাৰটোৱে সঠিক মানে পেপাৰ শ্লিপটো প্ৰিণ্ট কৰিছেনে নাই। নম্বৰ ফাইভ ষ্টেপ, ইফ দ্য কমপ্লেইন অফ দ্য ইলেক্টৰ ইজ ফাউণ্ড জেনুইন দ্য প্ৰিচাইডিং অফিচাৰ শ্বেল ৰিপৰ্ট দ্য ফেক্টছ ইমিডিয়েটলি টু দ্য আৰ অ' এণ্ড ষ্টপ ফাৰ্ডাৰ পুলিং এট দ্য ষ্টেচন। যদি দেখে আপোনালোকে সকলোৱে থাকিবই, প্ৰিচাইডিং অফিচাৰ লগতে পুলিং এজেণ্টসকল আৰু ভোটাৰজনো থাকিব, যদি দেখে যে তেখেতে যিগৰাকী ভোটাৰক যিগৰাকী প্ৰাৰ্থীৰ এগেইনষ্টত ভোট দিছে সেই প্ৰাৰ্থীগৰাকীৰ পেপাৰ শ্লিপ প্ৰিণ্ট নহয় অন্য এগৰাকীৰ প্ৰিণ্ট হৈছে, তেতিয়া কি কৰিব লাগিব জানেনে, তাৰমানে তেখেতে যি অভিযোগ দিছে সেই অভিযোগটো সঁচা বুলি প্ৰমাণিত হ'ল, তাৰমানে EVMটোত সেই ভি ভি পেটৰ মানে প্ৰিণ্টাৰটোৰ গণ্ডগোল আছে, বেলেগ মানে হেৰি প্ৰিণ্ট কৰি আছে। চ' এই ক্ষেত্ৰত তেখেতৰ অভিযোগটো আমি সঁচা বুলি প্ৰমাণিত হ'ল, আমি লগে লগে তেতিয়া কি কৰিব লাগিব, আমাৰ ছেক্টৰ অফিচাৰ বা আমি ৰিটাৰ্ণিং অফিচাৰক জনাব লাগিব আৰু আমাৰ ভোটগ্ৰহণ প্ৰক্ৰিয়াটো তাতে আমি বন্ধ কৰিম। নাম্বাৰ ফাইভ ষ্টেপ। নাম্বাৰ ছিক্স ষ্টেপ কি হ'ব, ইফ দ্য কমপ্লেইন অফ দ্য ইলেক্টৰ ইজ ফাউণ্ড ফল্ছ, যদি তেখেতৰ অভিযোগটো মিছা বুলি প্ৰমাণিত হয় তেতিয়া কি কৰিব লাগিব, মেক এ ৰিমাৰ্ক টু দ্য ইফেক্ট এগেইনষ্ট দ্য ছেকেণ্ড এণ্ট্ৰি ৰিলেটিং টু দেট ইলেক্টৰ ইন ফৰ্ম 17A মেনশ্যনিং দ্য ছিৰিয়েল নাম্বাৰ এণ্ড নেম অফ দ্য কেণ্ডিডেট ফৰ হোম ছাচ টেষ্ট ভোট হেজ বিন ৰেকৰ্ডেড। তেতিয়া আমি কি কৰিম, যদি তেখেতৰ অভিযোগটো মিছা বুলি প্ৰমাণিত হ'ল,
মিছা বুলি যদি প্ৰমাণিত হয় তেতিয়া আমি যি ফৰ্ম 17A তাৰ আমি ৰিমাৰ্কস কলমত যি আমি ছেকেণ্ড আমি যি ছেকেণ্ড এণ্ট্ৰি কৰিলোঁ টেষ্টবুকৰ কাৰণে তাৰ আমি ৰিমাৰ্কস কলমত কি লিখিম যে যিগৰাকী কেণ্ডিডেটক সেই ভোটটো দিয়া হৈছিল নহ'লে এইটো ভোটটো ডাবল হৈ যাব গতিকে সেই কেণ্ডিডেটগৰাকী আমি ছিৰিয়েল নাম্বাৰ নাম আমি লিখিব লাগিব এণ্ড অবটেইন দ্য ছিগনেচাৰ অৰ থাম ইম্প্ৰেশ্যন এগেইনষ্ট ছাচ ৰিমাৰ্ক আৰু সেই ৰিমাৰ্কৰ এগেইনষ্টত আমি কি কৰিব লাগিব সেই ভোটাৰগৰাকীৰ আকৌ আমি চহী ল'ব লাগিব তাৰমানে কাউণ্টৰ সময়ত এই ভোটটো তেতিয়া আকৌ কাউণ্ট নহ'ব ফাৰ্ডাৰ মেক নেচেচাৰী এণ্ট্ৰিছ ৰিগাৰ্ডিং ছাচ টেষ্ট ভোট ইন আইটেম নম্বৰ 5 ইন পাৰ্ট 1 অফ ফৰ্ম 17C আৰু এই কথাখিনি আমাৰ যি ফৰ্ম 17C বা একাউণ্টছ অফ ভোট ৰেকৰ্ডেড তাত 5 নম্বৰ ছিৰিয়েলত আমাৰ টেষ্ট ভোটৰ কথা আছে আমি সেইখিনি তাত উল্লেখ কৰিব লাগিব আৰু কাউণ্টিঙৰ সময়ত এইখিনি মাইনাছ হৈ যাবগৈ চ' এইখিনি আছিল আমাৰ যেতিয়া পুল প্ৰচেছ চলি থাকে সেই চলি থকাৰ সময়ত যদি আমাৰ EVMএ বা কণ্ট্ৰল ইউনিট বা বেলট ইউনিট বা VVPATৰ যদি কিবা বিজুতি ঘটে বা বিকল হয় সেই সময়ত আমি কেনেধৰণৰ আমি পদক্ষেপ ল'ব লাগিব তাৰে এটি চমু ভিডিঅ' আপোনালোকলৈ আগবঢ়ালোঁ খুবেই গুৰুত্বপূৰ্ণ কথাখিনি আপোনালোকে মনোযোগেৰে এইখিনি শুনিলে ইমান দেৰি ধৈৰ্য ধৰি আপোনালোকৰ ধন্যবাদ থাকিল আৰু যদি মোৰ ভিডিঅ'টো ভাল লাগিল তেন্তে লাইক এটা কৰিব শ্বেয়াৰ কৰিব বন্ধুবৰ্গৰ মাজত আৰু মোৰ চেনেলটো যদি প্ৰথম আহিছে তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব আৰু ওচৰত থকা বেল আইকনটো প্ৰেছ কৰি থ'ব যাতে এনেকুৱা ধৰণৰ ভিডিঅ' নটিফিকেশ্যনবোৰ আপোনালোকে পাই থাকে ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ